এনেকুৱা খবৰ ওলাইছে যে আপুনি তৃণমূল কংগ্ৰেছত যোগদান কৰিব আছে, এইটো কিমান দূৰ সত্যতা খবৰটো আপোনাক জনাওকচোন। প্ৰথম কথা, আপোনালোকে ক'ৰ পাই কেনেকুৱা কি খবৰ পাইছে সেইটো মই ধৰি লওক অৱগত নহয়। নিশ্চয় আপোনালোকে যিটো চৰ্চত খবৰটো পাইছে তাতেই খবৰটো কৰিলে মই ভাবোঁ আৰু ভাল হ'ব, কাৰণ যিহেতু যিটো বস্তু যিটো বিষয় এতিয়ালৈ এটা কোনো এটা মানে চূড়ান্ত সিদ্ধান্তত অহা নাই, তেনে অৱস্থাত মই কৈ দিয়াটো মই ভাবোঁ উচিত নহয় আৰু, কাৰণ এইটো ৰাজনৈতিক খেলখনটো আপোনালোকে জানেই। কিন্তু এটা কথা কি, ৰাজনীতি কৰাৰ যিহেতু সক্ৰিয় ৰাজনীতিৰ লগত জড়িত আছিলোঁ, ৰাজনীতিৰ খবৰ এটা নিশ্চয় পাব আপোনালোকে। কিন্তু আপুনি কোৱা ধৰণে যে আমি এটা শুনিবলৈ পাইছোঁ, য'ত শুনিবলৈ পাইছে তেখেতসকলে আপোনালোকে নিশ্চয়ভাৱে ক'ব যে কি চলি আছে ভিতৰত। বাকী লোকসভা নিৰ্বাচনৰ পিছত আপুনি একেবাৰে মনে মনে আছে কিবা কেনেধৰণৰ ৰাজনীতিকে কি চিন্তা কৰিছে? নাই, মই ৰাজনীতি পৰ্যবেক্ষণ কৰি আছোঁ, মইতো আৰু ইমান ডাঙৰ নেতা নহয়, গতিকে অলপ পৰ্যবেক্ষণ কৰিছোঁ। পৰিৱেশ হওক, এতিয়া উপনিৰ্বাচন আছে, পঞ্চায়ত নিৰ্বাচন আছে, আৰু 14 মাহ পিছত বিধানসভা নিৰ্বাচন আছে, আৰম্ভণি হৈছে যুদ্ধ। এতিয়া যুদ্ধ যিহেতু আৰম্ভণি হৈছে, ৰাজনীতিৰ লগত জড়িত আছিলোঁ সক্ৰিয় ৰাজনীতিত, সেইফালৰ পৰা সক্ৰিয় ৰাজনীতিত থাকিম, মইতো বাদ পৰা নাই ৰাজনীতিৰ পৰা, পৰ্যালোচনা কৰি আছোঁ, যে পৰ্যবেক্ষণ কৰি আছোঁ যে ক'ত কেনেকুৱা গ'লে ৰাইজৰ কাম কৰিব পাৰিম আৰু সোনকালে ভাল খবৰ এটা পাব। এইটো 26ৰ কাৰণে তথাপিও কেনেকুৱা দেখিছে পথাৰখন, সকলো বিৰোধী ৰাজনীতি বা শাসকীয় ৰাজনীতিৰ কাৰণে? এতিয়াও মই কওঁ যে 26ত বিজেপিক পৰাজয় কৰিবৰ কাৰণে অসমত প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব বিৰোধী দলসমূহ যদি একতা নাথাকে, কাৰণ ইয়াত বিজেপি নহয়, ইয়াত হিমন্ত বিশ্ব শৰ্মা ভাৰ্চেছ বিৰোধী ঐক্য। গতিকে ইয়াত বিজেপিক পৰাজয়ৰ কথা চিন্তা কৰিব নালাগে, বিজেপি এনেই পৰাজয় হ'ব। হিমন্ত বিশ্ব শৰ্মা পৰাজয় কৰাৰ কাৰণে বিৰোধী ঐক্য মঞ্চৰ যদি সেই আকৌ যোৱা 21ৰ নিৰ্বাচনৰ নিচিনা খেলি মেলি লাগে, তেতিয়া বাটটো মুকলি কৰি দিয়া হ'ব। আৰু সেইবিলাক বস্তুৱে মই যে কৈ আছোঁ যে আজি কি মই জইন কৰিব নোৱাৰোঁ নেকি বেলেগ দলত, মই সাধাৰণভাৱেতো জইন কৰিব পাৰোঁ, কথাটো তাত নাই। বিজেপিক পৰাজয় কৰাৰ কাৰণে কোনখন মঞ্চ সঠিক হ'ব, কোনখন মঞ্চত থাকি ৰাজনীতিটো কৰিলে বিজেপিক পৰাজয় কৰিব পাৰিম, যাৰ বাবে মই বহি আছোঁ। নহ'লে আৰু আপোনালোকে যে কৈ থাকে দুলুৱা মেধিয়ে বিজেপিৰ সহায় কৰিব নিৰ্বাচন, আপোনালোকে কৈ থকাটো কৈছোঁ, মই আজিলৈতো বিজেপিত জইন কৰিলোঁ, অসম গণ পৰিষদত কৰিলোঁ, মইতো কৰা নাই। মইতো ইমান তলত পৰি যোৱাও মানে ৰাজনীতিক নহয় যে মোক কোনো দলেও নল'ব। গতিকে মানে কি, বিজেপিক পৰাজয় কৰাৰ ক্ষেত্ৰত যিহেতু অসমৰ ৰাইজ এতিয়া বিজেপিৰ বিপক্ষে আছে, বিপক্ষ যেতিয়া আছে, এতিয়া কোনখন মঞ্চত থাকি ৰাজনীতি সফলভাৱে কৰিব পাৰিম সেইটো পৰ্যালোচনা কৰি আছোঁ মই, আৰু খুব সোনকালে। তাৰ কাৰণে আপোনালোকে বেছিদিন অপেক্ষা কৰিব নালাগে, খুব সোনকালে আৰু পাব আপোনালোকে এটা খবৰ। মোৰ মানে মোক যিহেতু ব্যক্তিগতভাৱে কৈছোঁ, মোৰ ব্যক্তিগতভাৱে কথা কৈছোঁ। ৰাজনৈতিক ব্যক্তি হিচাপে মমতা দিদিক আপুনি কেনেকুৱা সন্মান কৰে? কথাটো তেনেকুৱা নহয়, এতিয়া আপুনি তৃণমূলৰ কথা সুধিছে, তৃণমূলৰ কথা সুধি ইয়াত তৃণমূলৰ পৰাতো ৰাজ্যসভাৰ সাংসদ দিছে, এতিয়া ৰাজ্যসভাৰ সাংসদ এবাৰ নহয় দুবাৰকৈ দিলে অসমৰ পৰা, তাৰমানে নিশ্চয় মমতা বেনাৰ্জীৰ অসমৰ প্ৰতি এটা ভাল ভাৱ আছে। মইতো আগে পিছে এইটো আপুনি মানে কোনো মই যে তৃণমূলক সমৰ্থন কৰি কৈছোঁ সেইটো নহয়, যিটো আপুনি প্ৰশ্ন কৰিছে মই উত্তৰে দিছোঁ। আজিলৈ তেনেকুৱা কোনখন ৰাজ্যৰ পৰা আমাৰ অসমৰ দিছে? কোনো ৰাজ্যৰ পৰা দিয়া নাই, উল্টা আমাৰ পৰা ইয়াৰ পৰা নিছেহে। সঞ্জয় সিং ৰাজ্যসভা অসমৰ পৰা গৈছে, মনমোহন সিং ডাঙৰীয়া প্ৰধানমন্ত্ৰী তেওঁ অসমৰ পৰা গৈছে, কিন্তু আজিলৈ বেলেগ ৰাজ্য অসমৰ পৰা দিয়া নাছিল, সেইফালৰ পৰা তেওঁৰ এটা ভাল ভাৱ আছে খুব সম্ভৱ। এতিয়া আম আদমি বুলি কোৱাৰ লগে কেজৰিৱালৰ যিটো সংগঠন অসমত যোৱা পৌৰ নিগম নিৰ্বাচনত 26খনত দ্বিতীয় স্থান আছে, সেইফালৰ পৰা আম আদমি পাৰ্টিও আপুনি দুৰ্বল বুলি ক'ব নোৱাৰে, TMCও দুৰ্বল বুলি ক'ব নোৱাৰে। তিনিচুকীয়াততো যোৱাবাৰ লালু প্ৰসাদ যাদৱৰ প্ৰাৰ্থীক কংগ্ৰেছে সমৰ্থন কৰিছিলে, কৰিছিল, দুৰ্বল প্ৰাৰ্থীক সমৰ্থন কৰিছিল নেকি? CPIMকো সমৰ্থন কৰিছিল, ডঙিয়াত ছিট দিছিলে CPIMক, বিহালীত ছিট দিছিলে, তাৰমানে CPIMটো দুৰ্বল আছিল নেকি? সকলো ৰাজনৈতিক দলে সক্ৰিয় হৈছে, মই ভাবোঁ সেই ৰাজনৈতিক দল যদি একগোট নহয় আকৌ বিজেপিক পৰাজয় কৰা মানে ইয়াত খুব সহজ নহ'ব। সেইকাৰণে সেই বস্তুটোৱে পৰ্যবেক্ষণ কৰি আছোঁ আৰু যে কি চলি আছে। কিন্তু এটা কথা নিশ্চিত থাকক, মই কংগ্ৰেছ নকৰোঁ বা কংগ্ৰেছে মোক বিচৰাও নাই, মই যদি ডেকা বৰা হ'লোঁ তেতিয়া বিচাৰিলে মই আমেদ কাৰণে বিচৰা নাই। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, Google Play Store তো পাব এই News18 এপ।